গাঁৱে ভূঁয়ে বলিছে লোকসভা নির্বাচনের গরম বতাহ। গোগামুখর, মিংমাং, বরবাম, কচুতলি, জয়রামপুর, নলবাড়ী আদি গাঁৱত নির্বাচনী প্রচার ব্যস্ত। লখিমপুর লোকসভা সমষ্টির বিজেপি প্রার্থী প্রদান বৰুৱা, মিংমাং কঠালগুড়িত অনুষ্ঠিত জনসভাত প্রদান বৰুৱা সংসদীয় মন্ত্রী ডক্টর মনোজ পেগুয়ে গোগামুখর হলকবাড়ীৰ পৰা মিংমাং নলবাৰী হৈ ধেমাজিলৈ অসম মালাৰ অধীনত দুই লেনযুক্ত কি পথ নিৰ্মাণৰ কথা ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে। 5 লাখ ভোটৰ ব্যৱধানত বিজেপি প্ৰাৰ্থী প্ৰদান পৰ্বই লখিমপুৰ সমষ্টিত জয়লাভ কৰিব বুলি মন্তব্য মন্ত্ৰী ডাক্তৰ ৰণজ পেগুৱে। প্ৰতিখন পঞ্চায়ততে তেনেকুৱা যোগদান কাৰ্যসূচী মানে নিৰন্তৰ চলি আছে আৰু আজি আমি মিংমাং পঞ্চায়তলৈ আহিলোঁ। বিজেপি, এজিপি, গণশক্তি, ইউবিপিঅ'ৰ কৰ্মকৰ্তাসকলক অলপ উৎসাহিত কৰিবৰ কাৰণে আমি আহিছোঁ আৰু ইয়াৰ গণ্যমান্য ব্যক্তিসকলকো লগ পাইছোঁ, দল সংগঠনক লগ পাইছোঁ, সকলোৰে পৰা আমি সহায় সহযোগিতাখিনি খুজিছোঁ আৰু ৰাইজেও যথেষ্ট আমাক সঁহাৰি জনাইছে। মই সকলোকে ধন্যবাদ জনাইছোঁ। প্ৰতিখন পঞ্চায়ততে তেনেকুৱা যোগদান কাৰ্য